প্রিয় ছাত্র বন্ধুসকল, বোর্ডখন লৈ মন করা। আজি মই তোমালোকক ইংরাজি পাস্ট টেন্সৰ সম্পর্কে শিকাবলৈ লৈছো। পাস্ট বুলি কলে সদায় অতীত, মানে ভূত, যে কাম হৈ গল তাকে অতীত বুলি কোৱা হয়। এতিয়া আমি ইংরাজিতে দেখিছো গো ভাবটো, এটা এটা ভার্ব গো। এই গো ভাবটো পাস্ট টেন্সত ওয়েন্ট। এই ওয়েন্টটোৰ কোনো পুৰুষত, কোনো লিংগত আৰু বচনত পৰিৱৰ্তন নহয়। তাৰমানে পাৰ্চন ফাৰ্ষ্ট পাৰ্চনত পৰিৱৰ্তন নহয়, ছেকেণ্ড পাৰ্চনত পৰিৱৰ্তন নহয়, থাৰ্ড পাৰ্চন নহয়, একবচনে হওক বা বহুবচনে হওক, ছিংগুলাৰ নাম্বাৰে হওক বা প্লুৰেল নাম্বাৰে হওক, কোনো পৰিৱৰ্তন নহয়। গতিকে আই ওয়েন্ট, মই গৈছিলোঁ। উই ওয়েন্ট, আমি গৈছিলোঁ। ইউ ওয়েন্ট, তুমি গৈছিলা। ইউ ওয়েন্ট, তোমালোক গৈছিলা। হি ওয়েন্ট, হি গৈছিল। দে ওয়েন্ট, সিহঁত গৈছিল। আই ওয়েন্ট গো ভাবৰ পাষ্ট টেন্স ওয়েন্ট। আই ওয়েন্ট, মই গৈছিলোঁ। উই ওয়েন্ট, আমি গৈছিলোঁ। ইউ ওয়েন্ট, তুমি গৈছিলা। ইউ ওয়েন্ট, তোমালোক গৈছিলা। হি ওয়েন্ট, হি গৈছিল। দে ওয়েন্ট, সিহঁত গৈছিল, তেওঁলোক গৈছিল, তেখেতসকল গৈছিল। যেনেকে হি ওয়েন্ট, তেওঁ গৈছিল। চি ওয়েন্ট, তাই গৈছিল। ইট ওয়েন্ট, ই গৈছিল। তেনে এতিয়া আমি দেখিলোঁ যে ওয়েন্টৰ কোনো পৰিৱৰ্তন হোৱা নাই, কিন্তু আই, ইউ, হি, মানে উই, দে এইকেইটা আমি বেলেগ দেখিছোঁ। বাকী কিন্তু ভাৰ্বটোৰ কোনো পৰিৱৰ্তন দেখা নাই। এতিয়া গো হ'ব পাষ্ট টেন্স ওয়েন্ট, ওয়েন্ট ইজ ওয়েন্ট, আমি ওয়েন্টটো পালোঁ। গতিকে এই ওয়েন্টৰ পিছতে আমি এতিয়া বাক্য বনাব পাৰোঁ। দে ওয়েন্ট, ওয়েন্টক লৈ আমি লিখিব পাৰোঁ ওয়েন্ট। এই ওয়েন্টক লৈ এতিয়া কি লিখিম আমি? বোলে আই ওয়েন্ট হোম, আই ওয়েন্ট হোম, মই ঘৰলৈ গৈছিলোঁ। এতিয়া সেইদৰে ইউ ওয়েন্ট দেয়াৰ, ইউ ওয়েন্ট দেয়াৰ, তুমি তালৈ গৈছিলা। হি ওয়েন্ট টু স্কুল। এতিয়া মন করা, হি ওয়েন্ট টু স্কুল, এটা টু এটা আছে, কিন্তু হুম আর ডেয়ার এই দুটা শব্দর আগত আর ওয়েন্ট ভার্বর পিছত কি টু টু নাই, এই টু টু নাই, এই টু টু নাই, আমি পোৱা নাই, এই টু টু আমি বিচাৰি পোৱা নাই, ইয়াত নাই। কিয় নাই? মানে ইংরাজী ব্যাকরণের মতে হুম আর ডেয়ার এই দুটার আগত এই টু টু নবহে, এই টু টু নবহে, ইউ টু নবহে। আই ওয়েন্ট হুম, ইউ ওয়েন্ট ডেয়ার, হি ওয়েন্ট টু স্কুল। আই ওয়েন্ট হুম, মই ঘরলৈ গৈছিল, হুম মানে ঘর, ইউ ওয়েন্ট ডেয়ার, তুমি তালৈ গৈছিলা। এইখিনিতে মই এষাৰ কথা কৈ থওঁ যে মানে এজন ৰজা আছিল, দেয়াৰ ৱাজ এ কিং, এজন ৰজা আছিল, দেয়াৰ ৱাজ এ কিং, এজন ৰজা আছিল, তাত এজন ৰজা আছিল, দেয়াৰ ৱাজ এ কিং, ভুল, মস্ত ভুল, তাত এজন ৰজা আছিল, দেয়াৰ ৱাজ এ কিং, ইয়াত দেয়া, এই কোৱেশ্চনটো ইয়াত দেয়া লিখিব লাগিব, দেয়াৰ ৱাজ এ কিং, দেয়াৰ, তেতিয়াহে বাক্যটো শুদ্ধ। কিন্তু সৰহভাগ মানুহে কয় দেয়াৰ ৱাজ এ কিং, তাত এজন ৰজা আছিল, দেয়াৰ ৱাজ এ কিং, আমাৰ ছাত্ৰ ছাত্ৰীসকলে সৰহভাগে কয় দেয়াৰ ৱাজ এ কিং, ভুল। এই দেয়াৰটো ইন্ট্ৰডাক্টৰী, বাক্যটো লিখিবৰ কাৰণে ব্যৱহাৰ হোৱা এটা শব্দহে এই বাক্য আৰম্ভণিত দেয়াৰটো, যে দেয়াৰ ৱাজ এ কিং, দেয়াৰ, বুজিলে? এতিয়া এই দেয়াৰটো কোনো অৰ্থই নাই, কিন্তু এইটো বাক্যটো লিখিবৰ কাৰণে প্ৰয়োজন হয়। কিন্তু পিছত যিটো দেয়াৰ লিখিছোঁ, একে বানানটো একেটা, এইটো অৰ্থ আছে, এইটো তাত, এইটো কোনো অৰ্থ নাই। এতিয়া দেয়াৰ ৱাজ এ কিং, দেয়াৰ, তেতিয়া এইটো হ'ব। এতিয়া এইটো মই কৈ থ'লোঁ কেলৈ, যে সাধাৰণতে ভুল কৰা হয় যে দেয়াৰ ৱাজ এ কিং, তাত এজন ৰজা আছিল, নহয়, দেয়াৰ ৱাজ এ কিং, দেয়াৰ, এইটো মনত ৰাখিবা। এতিয়া আই ৱেণ্ট হোম, ইয়াত আই ৱেণ্ট টু হোম নহ'ল, ইউ ৱেণ্ট দেয়াৰ, ইয়াত টু টু নহ'ল, ইয়াতো টু নাই, ইয়াতো টু নাই, টু টু নাই, দুইটা বাক্যতে নাই,
নোহোৱা কাৰণ কি হ'ল যে ইংৰাজী ব্যাকৰণৰ মতে হুম আৰু ডেয়াৰৰ আগত টু নবহে। আমি দেখিলোঁ ৱেণ্ট আৰু হুম, ৱেণ্ট আৰু ডেয়াৰ এই দুইটাৰ মাজত টুটো বহা নাই। কিন্তু হি ৱেণ্ট টু স্কুল, হি স্কুললৈ গৈছিল, স্কুলৰ আগত টু লাগে, কিন্তু হুম আৰু ডেয়াৰ আগত নবহে, নালাগে। সেই কথাটো আমি মনত ৰাখিব লাগে। গতিকে বুজাই এইটো মনত ৰৈছে, ইয়াৰ পিছত আমি পিছলৈ যাওঁ। ধৰা মোৰ দেউতা বা মোৰ পিতা আজি স্কুললৈ গৈছিল বা মোৰ পিতা স্কুললৈ গৈছিল, পিতা গৈছিল, মোৰ পিতা স্কুললৈ গৈছিল, কি হ'ব? মোৰ হ'লে মায়ে, পিতা ফাদাৰ, মাই ফাদাৰ গৈছিল, আমি এইটো লিখিলে মোৰ দেউতা গৈছিল, আমি এতিয়া সেইটোহে লিখিব লাগিব, ৱেণ্ট, ক'লৈ গৈছিলে? ৱেণ্ট টু স্কুল, এতিয়া ধৰা আছে ৱেণ্ট টু ছাত্ৰজনে কৈছিলে আই ৱেণ্ট টু স্কুল, আৰু মাই ফাদাৰ ৱেণ্ট টু স্কুল বুলি যেতিয়া ছাত্ৰজনে ক'ব, যদিহে তেওঁৰ দেউতাক এজন শিক্ষক নহয়, কেৰাণী নহয়, মানে অধ্যক্ষ নহয় বা একো নহয়, তেওঁ স্কুললৈ নেযায়, তেওঁ ঘৰতে থাকে, তেতিয়া দেউতাকে ক'ব মাই ফাদাৰ, তাৰমানে ল'ৰাটোৱে ক'ব মাই ফাদাৰ ৱেণ্ট টু দা স্কুল, দিচ দা অৰ ডি মাষ্ট বি ইউজ বিফৰ দা ৱৰ্ড স্কুল, টু দা মানে এই দেউতা, এই ফাদাৰ, ফাদাৰ তেওঁ মানে ক'লোৱে যে মই টিচাৰ নহয়, প্ৰিন্সিপেল নহয়, হেডমাষ্টাৰ নহয়, চকীদাৰ নহয়, এছিষ্টেণ্ট টিচাৰ নহয়, তেওঁ নহয়, তেওঁ স্কুললৈ নেযায়, কিবা এটা কাৰণত কোনোবা এদিন যাব বা যায়, তেতিয়া গৈছিল বুজালে কি হ'ব, মাই ফাদাৰ ৱেণ্ট টু দ্য স্কুল, টু দ্য, এই কথাটো মনত ৰাখিব লাগিব। গতিকে হৈছে ইমানতে আজি মই এই চিম্পুল পাষ্ট টেন্সৰ সম্পৰ্কে সামৰিছোঁ।